কবিতাৰ শিৰোনামা মৃত্যুৰ দুৱাৰ দলি, কথা আৰু আবৃত্তি হীৰক ডেকা। মই মৃত্যুৰ দুৱাৰ দলিত থিয় হোৱাৰ আগেয়ে তুমি ভাবা কি কৰাটো উচিত। তুমি ভাবিছা নেকি তোমাৰ যুক্তিবাদী মনটোৱে মোক তোমাৰ ফাললৈ নিব? কিন্তু সেয়া অসম্ভৱ, মই তেনেকুৱা নহয়। মোৰ কথা গ্ৰহণযোগ্য নহ'লেও তুমি গ্ৰহণ কৰিবই লাগিব, কাৰণ মোৰ মনটো অবুজ, কোনোমতে বুজাব নোৱাৰো মই মোৰ মনটো। লাগিলে মৃত্যুৰ দুৱাৰ দলিৰ পৰা একেবাৰে মৃত্যুবাহী ৰেলত উঠি গুচি যাওঁ আৰু কেতিয়াও ঘূৰি নাহোঁ বা আহিব নোৱাৰো। তেতিয়া কিন্তু যিমান কান্দিলেও ঘূৰাই নাপাবা, যিমান মাতিলেও ঘূৰি আহিব নোৱাৰিম মই। কেৱল পাবা মোৰ সেই অতীতৰ স্মৃতিবোৰ, য'ত আমাৰ মৰমবোৰ উমলিছিল, আৰু সেইবোৰ মনত পৰিলে তুমি কেৱল কান্দিবা বিচনাৰে চুকত পৰি। তুমি কান্দিলেও নিচুকাব আহিব নোৱাৰিম মই কোনোমতে। জীৱনত কেতিয়াও তুমি মোবাইলৰ ইনবক্স খুলিব নোৱাৰা হ'বা, কাৰণ ইনবক্স খুলিলেই মনত পৰিব মোৰ সেই মৰম ভৰা এছ এম এছবোৰলৈ। মাজে মাজে অজানিতে মোৰ নম্বৰটোত ফোন কৰিব পাৰা, তেতিয়া শুনিবা মাথো কোনোবা ছোৱালীৰ শুৱলা মাতেৰে আপুনি কল কৰা নম্বৰটো বৰ্তমান উপলব্ধ নহয়। হয়তো তোমাৰ দুচকুত পানী বাগৰিব, কিন্তু উপায় নাই, মই কোনোমতে ঘূৰি আহিব নোৱাৰিম। হয়তো বহুত ৰাতি তুমি উজাগৰে কটাবা, কিন্তু কি পাবা? শুনিবা মাথো মাজ ৰাতি কেতেকীজনীৰ সেই বেদনাত কোৱা সেই হিয়া ভঙা মাতটো, যিটো কাণত পৰাৰ লগে লগে তুমি উচুপি উঠিবা, কিন্তু মই ঘূৰি আহিব নোৱাৰিম। উচুপি উচুপি থাকোঁতে মনত পৰিব সেই কথাবোৰ, যেতিয়া তুমি কান্দিলে মই ফোন কৰি মৰমেৰে নাইবা খঙেৰে কৈছিলোঁ নাকান্দিবাচোন, আৰু লাহে লাহে তুমি কান্দন বন্ধ কৰিছিলা। কিন্তু এতিয়া জানো পাৰিবা বন্ধ কৰিব? দুচকুৰ চকু পানী, হয়তো তুমি বহুত কান্দিবা, তথাপিও কিন্তু নিচুকিয়াব আহিব নোৱাৰিম মই কোনোমতে। কিন্তু মই বায়ুৰ লগত বিলীন হৈ তোমাৰ ওচৰে ওচৰে ঘূৰি থাকিম, মাজে মাজে আমনি কৰিম সপোনত, যেতিয়ালৈকে তুমি এটি নতুন জীৱনত ভৰি নিদিয়া। আৰু যিদিনাই তুমি নতুন জীৱনত ভৰি দিবা, সিদিনাই গুচি যাম বহু দূৰলৈ, আৰু কেতিয়াও নাহোঁ তোমাক আমনি কৰিবলৈ। দূৰৰ পৰাই চাই থাকিম তোমাৰ ধুনীয়া মুখখনি, কেতিয়াবা মনত পৰিব হয়তো তুমি বহুত কান্দিবা আনে নেদেখাকৈ, তথাপিও মই নাহোঁ বা আহিব নোৱাৰো কোনোমতে তোমাক নিচুকাবলৈ।